Bismillah গঠনৰ পৰা মই দিদাৰ হোসেন আপোনালোকক আৰু এবাৰ স্বাগতম আশা কৰিছো আপোনালোক সবে ভালে আছে আজি মোৰ তাত বহুত দূৰৰ পৰা দুজন ভাই আহিছে আহক সৰ্বপ্ৰথম এই ভাই দুজনৰ পৰিচয় লৈ লওঁ দাদা আপোনাৰ নামটো মোৰ নাম বিকি দাহাল মই বিশ্বনাথ জিলাৰ গহপুৰৰ পৰা আহিছো গহপুৰৰ পৰা আৰু দাদা আপোনাৰ নাম নমস্কাৰ মোৰ নাম শ্ৰী ৰূপম পোখৰেল হয় মই গহপুৰৰ পৰা আহিছো তে দাদা মই এটা বস্তু জানিব বিচাৰিছো আপোনালোকে ইমান দূৰৰ পৰা আহিছে মোক ৰাতিপুৱা ফোন কৰিছিলে দাদা আপোনালোকে আহাৰ উদ্দেশ্যটো মই জানিব পাৰিম না আমি মানে এই শুনিছো এই কিবা বিসমিল্লাহ গড ফাৰ্মৰ আপোনাৰ ইয়াত উন্নত মানৰ ঘাঁহ পোৱা যায় বুলি হয় আৰু এই উন্নত মানৰ ঘাঁহ বিচাৰি আমি ইমান দূৰৰ পৰা কষ্টই মষ্টই ইয়াত আহিছো আৰু এই ঘাঁহটো চাই ভাল লাগিছে আছে আৰু ইয়াত আমি লৈ গৈ তাত আমিও এনেকাই উন্নত মানৰ ঘাঁহটো তাত গৈ কৰি আমিও এনেকা আপোনাৰ নিচিনা ঘাঁহ ফাৰ্মিং কৰি কৰিম বুলি ভাবিছো ছাগলী ফাৰ্ম এটাও খুলিম বুলি ছাগলী ফাৰ্ম খুলিব না তাৰ পিছত যদি পাৰো গৰু ফাৰ্মও খুলিম লগতে গৰু ৰাখিম বুলি ভাবি আমি বুজিবলৈ আহিছো আপোনাৰ পৰা আপোনাৰ আমি আগতে ইউটিউবতো পাইছো সেইকাৰণে আমি সেইটো গম পাই পেলাই আপোনাক লগ কৰিবলৈ কথাটো বিতংভাৱে জানিবলৈ আহিছো বহুত ভাল লাগিল আপোনালোকে ইমান দূৰৰ পৰা আহিছে যে এই নিপিয়াৰ খাৱাৰ কাৰণে জানিবৰ কাৰণে আৰু আপোনালোকে ফাৰ্মিঙৰ বিষয়ে জানিবৰ কাৰণে হয় না আৰু লগতে আপোনালোকে গৰুৰ ফাৰ্মিং কৰিব আৰু এইটোতো বহুত ডাঙৰ ভাল কথা বহুত কাৰণ অসমত আজিকালি চাওক বহুতে ফাৰ্মিং লাইনত আগবাঢ়ি আছে আৰু আপোনালোকে যে আগবাঢ়ি আহি আছে মোৰ বহুত ভাল লাগিল মই নিশ্চয় মোৰ ফালৰ পৰা চেষ্টা কৰিম যে আপোনালোক যাতে ভালকৈ এডভাইচটো দিয়া যিয়ে নহওক আপোনালোকে যে ইমান দূৰৰ পৰা আহিলে মোৰতো ফাৰ্ম অলপ ঘূৰি চালে আৰু নেপিয়াৰ খাওঁ এইবিলাক চালে না তাতে কি ক'ব বিচাৰিব যিবিলাক মানুহে আপোনাৰ ভিডিঅ'টো চাই আছে এইবিলাক মানুহক আপুনি কি এডভাইচ দিব বিচাৰিব যে হয় মোৰ আহি এনেকুৱা ভাল লাগিছে বা কি চালে কেনেকুৱা লাগিল কি অনুভৱ কৰিলে নাই ঘাঁহটো সুন্দৰ আছে সুন্দৰভাৱে শুশ্ৰূষা কৰি ৰাখিছে যেনেকৈ বেৰ দি পেলাই একদম যিমান যি দেখিছো এতিয়ালৈকে নিজকে বহুত ভাল লাগিছে আৰু আমি ইয়াত আহি বহুত ভাল কাম কৰিলো আমি বহুত কথা শিকিবলৈ পালো আমি এইটো বহুত সোনকালে ইয়াৰ পৰা লৈ আমাৰ তাতো এইটো গৈ পেলাই এনেকা একটা বনাই পেলাই অতি সোনকালে আমি এইটো লৈ তাত ফাৰ্মিং কৰিম বুলি ভাবিছো বহুত ভাল লাগিছে এইটো ফাৰ্মিং চিষ্টেম তোমাৰ দেখি পেলাই চিষ্টেম বিলাক আমি তাত কপি কৰি তাত কৰিম আৰু বস্তুটো ইয়াত সব ক্লিন আছে আৰু তোমাৰ সহায়টো আমাক লাগিবই আপোনাৰ সহায় আমাৰ একদম জৰুৰী বিনা তোমাৰ সহায়ত আমি কৰিব নোৱাৰো আমি আশা কৰিছো আপুনি সহায় কৰিব নিশ্চয় মই পুৰা চেষ্টা কৰিম মোৰ ফালৰ পৰা যাতে মই আপোনালোকক সহায় কৰিব পাৰোঁ আৰু এনে মই এটা বস্তু জানিব বিচাৰিম নে দাদা আপোনালোকে বৰ্তমানত কি কৰি আছে বৰ্তমান আমি এনে গ্ৰেজুৱেশ্যন কৰি এতিয়া চাকৰিটো বিচাৰি লাভ নাই সেইকাৰণে নিজৰে ব্যৱসায় কৰিম বুলি ভাবিছো আৰু চাকৰি পোৱা টান হৈ গৈছে নেকি বৰ্তমান পোৱা টানো আছে কষ্টও আছে আৰু কম্পিটিশ্যন ধেৰ আছে আৰু নিজৰ কিবা কৰিম বুলি সৰুৰ পৰাই নিজৰে কিবা কৰিব মন আছিলে সেইকাৰণে নিজৰ কৰিম বুলি এইটো ফাৰ্ম কৰিম বুলি ভাবিছো সেইকাৰণে তোমাৰ ইয়াত যোগাযোগ কৰি পেলাই তোমাৰ নাম্বাৰ তোমাক পালো সেইকাৰণে তোমাক ইয়াত আহিছো নাই সেইটো বহুত ভাল লাগিল চাওক আজিকালি চাওক বহুতে ফাৰ্মিঙৰ লাইনত আহি আছে আৰু আপোনালোকে যে ইমান ডাঙৰ মানুহ হৈ যে আপোনালোকে যে আহিছে ফাৰ্মিং লাইনত এইটো মই বহুত ভাল পাইছোঁ আৰু মই আশা কৰোঁ যে আপোনালোকে এইটো নেপিয়াৰ ঘাঁহটো লৈ লগাই দিয়ক আৰু এইটো দি আপোনালোকে ফাৰ্মিং ষ্টাৰ্টিং কৰে যিটো নেকি ঘাঁহৰ কমি সেইটো আপোনালোকে যাতে পূৰণ হৈ যায় আপোনাৰ ফাৰ্মত আৰু যিটো চাইছেই আপোনাক বুজাই দিয়া আছে যে নেপিয়াৰ কাটিং কেনেকৈ লগাব লাগে আৰু নেপিয়াৰ ঘাঁহটো চাইছে এইটো হাইটটো বৰ্তমান 12 ফুটৰ পৰা 14 ফুটলৈকে আছে দাদা মই আৰু এটা বস্তু আপোনাৰ মুখেদি যে শুনিব বিচাৰিছোঁ যে বহুতে ভাই কয় যে এইটো দিদাৰ ভাই মিছা থাকে 12 ফুট 14 ফুট এইটো হাইট নহয় আপুনি অলপ দৰ্শকক কৈ দিয়ক যে এইটো কি বস্তুটো এইটো দিদাৰ ভাই যোনটো কয় 12 ফুট 14 ফুট আমি নিজ চকুৰে দেখিছো এইটো 12 ফুট 14 ফুটতকৈও ওখ আছে দিদাৰ ভাই মিছা কথা কোৱা নাই এইটো একদম আপোনালোকে বিশ্বাস কৰি আহি ইয়াত চালে হ'ল আপুনি আহি পেলাই কি কয় খাৰুপেটীয়াত নামি পেলাই হস্পিটেল ৰোড সোমাই অলপ দিদাৰ ভাই বুলি ক'লে চবেই চিনি পায় গড ফাৰ্ম বুলি তাত আহি আপোনালোকে নিজ চকুৰে চালে হ'ল তেখেতে দেখাই দিব আমিতো বহুত ইণ্টাৰেষ্ট হৈছোঁ এইটো অতি সোনকালে গৈ আমি তাত ইয়াৰ ফাৰ্মিং কৰিম বুলি ভাবিছোঁ ঠিক আছে দাদা বহুত ভাল লাগিল আপোনালোকে ইমান দূৰৰ পৰা আহিছে আৰু আপোনাৰ দুজনলৈ মোৰ শুভেচ্ছা থাকিল আৰু দোৱা কৰিব নেক্সট টাইমৰ পৰা আপোনালোকে যাতে যিকেইজন ভাইয়ে ভিডিঅ'টো চাই দোৱা কৰিব এই দুজন ভাই যাতে ভালকৈ ফাৰ্মিং কৰিব পাৰে আৰু ফাৰ্মিং লাইনত আহি পৰিছে ভিডিঅ'টো ইমানখিনি থাকিলে আজি ভিডিঅ'টো দেখাৰ কাৰণে ধন্যবাদ